সো গাইস, আজি আপোনালোকে এটা গেমিং এপ্লিকেশনৰ বিষয়ে কম, যিটোৰ নাম হ'ল টেক্সেল। আৰু এইটোৰ জৰিয়তে আপোনালোকে ঘৰত বহি বহি টকা উপাৰ্জন কৰিব পাৰিব যদি আপোনালোকৰ আইকিউ আৰু প্ৰেডিকশ্যন লেভেল ভাল। এই গেমটোত যদি আপোনালোকে 10 টকা লগাই 90 টকালৈকে উপাৰ্জন কৰিব পাৰিব, মানে নগুণ উপাৰ্জন কৰিব পাৰিব। আৰু খেলতে অলপ সাৱধানে খেলিব, চাই চিন্তি খেলিব। ইয়াতে এখন উইনিং লিষ্ট আছে, প্ৰথম কেইটামান নাম্বাৰ বাদ দি, মানে 2 বা 3 বাদ দি বাঢ়ি যোৱা নম্বৰত আপোনালোকে পইচা লগাব, তেতিয়া আপোনালোকৰ জিকাৰ চান্সটো বেছি থাকে। চ' গাইছ, ইমানে কথা, চাই চিন্তি খেলিব। যদি কোনোবাৰ খেলিব মন গৈ আছে, আপোনালোকে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে গৈ লিংকটো ক্লিক কৰি ডাউনলোড কৰক আৰু খেলক। ৰ'ব, আৰু এটা ইম্পৰ্টেণ্ট কথা, টেক্সেল এপে প্ৰতি মনডে, মানে প্ৰতি সোমবাৰে এটাকৈ গিভৱে পাতে। চ' সেইটো গিভৱেত আপোনালোকে যদি জিকে iPhone 13 Pro পাব, সেইটো গিভৱেত আপোনালোকে পাৰ্টিচিপেট কৰাৰ কাৰণে আপোনালোকে টেক্সেল এপত 500 rupees ৰিচাৰ্জ কৰিব লাগিব, আৰু আপোনালোকে জিকি যাব পাৰে iPhone 13 Pro আৰু বহুতো কিবা কিবি উপহাৰ বা গিফ্ট। তো আপোনালোকে কি কৰি আছে, ডেছক্ৰিপশ্যনত লিংক আছে, গৈ আপোনালোকে টেক্সেল এপটো ডাউনলোড কৰক।